গুৱাহাটীৰ পৰাই লোকসভা নিৰ্বাচনৰ ৰণসিংহ বজাব বিজেপিয়ে। 20 মে'ত গুৱাহাটীলৈ আহিব অমিত শ্বাহ। লক্ষ্য 2019ৰ লোকসভা নিৰ্বাচন, ইখনৰ পিছত সিখন ৰাজ্য দখল কৰি আগ্ৰাসী ৰূপ ধাৰণ কৰা বিজেপিৰ এইবাৰ উত্তৰ পূবত লক্ষ্য হৈছে 21খন আসন দখল কৰা, যাৰ বাবে 20 মে'ত গুৱাহাটীলৈ আহি ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহে বজাব লোকসভা নিৰ্বাচনৰ ৰণসিঙা। অমিত শ্বাহৰ আগমনত কলা পতাকা প্ৰদৰ্শন কৰিব কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে। নেতাৰ বৈঠকতে 2019ৰ লোকসভা নিৰ্বাচনৰ ৰণসিঙা বজাব বিজেপিয়ে, যাৰ বাবে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহ 20 মে'ত আহিব গুৱাহাটীলৈ, য'ত উপস্থিত থাকিব উত্তৰ পূবৰ বিজেপি শাসিত ৰাজ্যৰ প্ৰতিগৰাকী মুখ্যমন্ত্ৰী। 18-19 মে'ত নলবাৰীত ৰাজ্যিক বিজেপিৰ কাৰ্যনিৰ্বাহক, তাৰ পিছতে 20 মে'ৰ নেডাৰ বৈঠকলৈ ব্যাপক উৎসাহ ৰাজ্যিক বিজেপিৰ। 2014ৰ পৰা আগ্ৰাসী ৰূপ লোৱা বিজেপিৰ দখলত সম্প্ৰতি 20খন ৰাজ্য। কংগ্ৰেছ মুক্ত ভাৰতৰ লক্ষ্যৰে প্ৰতিটো নিৰ্বাচনত অৱতীৰ্ণ হোৱা বিজেপিয়ে দেশৰ মুঠ জনসংখ্যাৰ 69% জনসংখ্যা নিজৰ দখলত ৰাখিছে, য'ত কংগ্ৰেছৰ দখলত মাত্ৰ 2.78%হে। আগ্ৰাসী বিজেপিৰ লক্ষ্য 2019ৰ লোকসভা নিৰ্বাচন। 2019ত অসম তথা উত্তৰ পূবত 21খন আসনৰ লক্ষ্য বিজেপিৰ। ইয়াৰ মাজতে ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহৰ আগমনৰ তীব্ৰ বিৰোধিতা অখিল গগৈ। গগৈৰ দাবী, জুয়ে পুৰা 83ৰ পুনৰাবৃত্তি ঘটাবলৈ অসমলৈ আহিব অমিত শ্বাহ। 83ৰ নিৰ্বাচনৰ পুনৰাবৃত্তি নকৰাবৰ কাৰণে, প্ৰত্যাহ্বান জনাবৰ কাৰণে অহা 20 মে' তাৰিখৰ দিনা অমিত শ্বাহৰ যি ইলেকশ্যনৰ কাৰণে মিটিং আছে, সেই মিটিঙৰ বিৰোধিতা কৰি সমগ্ৰ অসমত কলা পতাকা প্ৰদৰ্শন কৰোৱা হওক। মই সমগ্ৰ অসমবাসী ৰাইজক এই অনুৰোধ জনাইছোঁ, অসম চৰকাৰৰ যদি সাহস আছে এই প্ৰত্যাহ্বান গ্ৰহণ কৰক, যে এয়াৰপৰ্টত কলা পতাকা প্ৰদৰ্শন কৰিবৰ কাৰণে, অমিত শ্বাহক কলা পতাকা প্ৰদৰ্শন কৰিবৰ কাৰণে সমগ্ৰ অসমীয়া জাতিৰ হৈ তেওঁলোকে আমাক ফৰ্মেলি অনুমতি প্ৰদান কৰক। অখিল গগৈ, প্ৰতিবাদৰ মাজেৰে অমিত শ্বাহে কিদৰে লোকসভা নিৰ্বাচনৰ ৰণসিঙা বজাব সেয়াহে লক্ষণীয় হ'ব। বলেন ভট্টাচাৰ্যৰ সহযোগত, কেমেৰাত সুনীত শইকীয়াৰ সৈতে ৰাজু বৰুৱা, নিউজ 18, অসম নৰ্থ ইষ্ট।